গাড়ী পাইছোঁ আমাৰ অসমৰ বিখ্যাত ইউটিউবাৰ কবি চবক ক'ব পাৰে এই আমাৰ ৰূপম দা। ৰূপম দা ভালে আছে ন? একদম ভাল একদম ভাল। কিবা আৰু এইটো প্ৰনাউন্স কৰিবলৈ অকণমান দিগদাৰ হৈছে। 7 ছিষ্টাৰ ৱাটাৰফলটো এইটো হয়। একচুৱেলি এনেকুৱা দেখায়, কিন্তু বৰ্তমান ফগৰ কাৰণে একো দেখিয়ে নাই পোৱা। আপোনালোকে পাউচ মাৰি চাই ল'ব। চব কুঁৱলী কুঁৱলী, বৰ্তমানতো দেখি পোৱাই নাইচোন, আকৌ ঢাক খাই গ'ল। চ' এই বেদলাক কুঁৱলী 7 ছিষ্টাৰ ৱাটাৰফল দেখিলে নহয়, এইকেইটাই। So good morning guys, good morning from চেৰাপুঞ্জী। So আমি যোৱাকালি ৰাতি পালোহি চেৰাপুঞ্জী প্ৰায় 8টামান বজাত। পাই কিনে হোমষ্টে এটা ল'লোঁ। গম পায় ৰাতি ক'লোৱে চাগে, হোমষ্টে এটা ল'লোঁ। এনেকুৱা বৰষুণ পালোঁ, ডাউকি পাৰ জাষ্ট পাৰ হৈ কিনে ডাউকি ৰিভাৰটো বৰষুণ মানে ফাটাই দিলে তলৰ পৰা ওপৰলৈকে চব তিতি খতম। এয়া দেখিছে আপোনালোকে, শুকাই আছোঁ এতিয়া। সেই হেলমেট চেলমেট এইবোৰ চব শুকাই আছোঁ। এইবোৰ দেখিছেনে, এইবোৰ জোতা চব তো মানে ফাটাফাটি বৰষুণ পালোঁ। বৰষুণত তিতি পুৰি একদম কাউৰীৰ নিচিনা আহি পিনে ৰাতি হোমষ্টেত সোমালোঁ। সোমাই নিজে খানা পিনা বনালোঁ। বিকিয়ে বনালে স্পেচিয়েল চিকেন ভাত, দেখিছিলে ৰাতি খালোঁ। খাই বৈ আজি আমাৰ ট্ৰিপটোৰ তৃতীয় এপিছ'ড। চ' আমি আজি চেৰাপুঞ্জীত কি পাৰোঁ চাই মেলি, আৰু বৰষুণটোৱে যাকে বৰবাদ কৰিলে, সময়ো নাটনি। চ' সেইকাৰণে আমি চেৰাপুঞ্জীত যিখিনি পাৰোঁ চাই মেলি গুচি যাম। প্লাছ আকৌ নেক্সট কেতিয়াবা আহিম, শ্বিলংটো ভালকৈ এক্সপ্ল'ৰ কৰিম। 5-6 দিনৰ সময় লৈ আহিম। চ' আমি এইবাৰ কম সময়ত আহিছোঁ। দুদিনত এটা চাই শেষ কৰিব পাৰে জানো? কেতিয়াও নোৱাৰে। চ' সেইকাৰণে দুদিনত কি চাম আৰু, তথাপি চালোঁ আৰু যিখিনি পাৰিলোঁ। নেক্সট আহিম, ভালকৈ দেখাম আপোনালোকক। এইটো আৰু দুদিনৰ ট্ৰিপ হৈছিলে। তো ঠিক আছে। তো আমাৰ এয়া চাওক, মুনে অলৰেডি হৈ গ'ল পেকিং। হৈ গ'ল ন মুন? মৰ্ণিং দাদু পূৰা চুৱেগত আছে। যাব লাগে আৰু ন? ভাল লাগিলে তাকে। আকৌ ট্ৰিপ হ'ব ঢেৰ, চিন্তা কৰিব নাই। আননিটো মাৰিম। এই আমাৰ মুনৰ বাইক কমপ্লিট, অল ইন অল ফিট। এই আমাৰ বিকি ব্ৰাদাৰ বাইক ফিটিং হৈ আছে টোটেল। প্লাছ সেইখন আমাৰ বুলবুলৰ বাইক, সেইখন আমাৰ মই চলোৱাখন হাণ্টাৰখন, টুটন আৰু মোৰ। প্লাছ আৰু এইখন আমাৰ বিটুৰ বাইক, মানে যুগল বৰদলৈৰ বাইক। এই ৰুমৰ টুৰটোতো ৰাতি দিছিলোঁৱেই। চ' আকৌ এবাৰ দেখাই দিওঁ ব'লক কিটো ন। প্লাছ ময়ো ফিটিং, জোতাটো পিন্ধিম আৰু বাই বাই শ্বিলং, মানে অকণমান ঘূৰিম আৰু। দুজন ৰেডি? গুড মৰ্ণিং বুলবুল। তো আমাৰ ইয়াত দেখিলে ৰাইজবিলাক চব অলৰেডি ৰেডি। যুগল মৰ্ণিং, চিন্তু মৰ্ণিং। এই আমাৰ ৰুম কণ্ডিশ্যন এনেকুৱা। তো সেয়া চব ৰেডি। বিটু মৰ্ণিং। তো এয়াই আৰু, আগত যিখিনি পাৰোঁ দেখাম। অ'কে, লগ পাই আছোঁ কণ্টেক্ট পিছত। চ' গাইজ, আমি বৰ্তমান 7 ছিষ্টাৰ ৱাটাৰফল পাই গ'লোহি, কিন্তু ফগৰ কাৰণে, কুঁৱলীৰ কাৰণে একো দেখি নাপায়। বেড লাক। বহুত সময় ৰখিলোঁ, 10-15 মিনিট। সেইয়া চাওক, জুম কৰি দেখাম বাৰু আপোনালোক। চাওক কুঁৱলী, বৰ্তমানতো দেখি পোৱাই নাইচোন, আকৌ ঢাক খাই গ'ল। চ' এই বেদলাক কুঁৱলী দেখিছে নহয়। 10-15 মিনিট বেছি ৰখিলোঁ, কিন্তু বৰ্তমানলৈকে আমি পোৱাই নাই। চব কুঁৱলী, কেনেকুৱা কুঁৱলী ন? 7 ছিষ্টাৰৰ জেগাত বৰ্তমান আমি এজনী ছিষ্টাৰো দেখি নাপালোঁ। চব বেদলাক। কি ক'ম আৰু, অকণমান দেৰি আৰু ৱেইট কৰিম, কিজানি কুঁৱলীটো আঁতৰিলে চাব পাৰোঁৱেই কিজানি। তো এইটো হৈ গ'ল আপোনাৰ পাৰ্কিং প্লেচ। এজনী ছিষ্টাৰো নাই। তলত গৰু বহুত আছে, কেলা জাক দি আছে গৰুক মহ খেদিবৰ কাৰণে। চ' গাইজ, আমি যিটো ৱাটাৰফল পাইছিলোঁ, 7 ছিষ্টাৰ ৱাটাৰফল বুলি কৈছিলোঁ, সেই ৱাটাৰফলটোৰ নাম এটা আছে। চ' নামটো আপোনালোকক দেখাই দিছোঁ, চাই ল'ব ধুনীয়াকৈ। আৰু ফগৰ কাৰণেতো ৱাটাৰফলকেইটা দেখিয়ে নাপালোঁ, বিৰাট দুখ লাগিছে মনটো। তো ৱাটাৰফলটোৰ নামটো হৈছিলে এইটো, কিবা আৰু এইটো প্ৰনাউন্স কৰিবলৈ অকণমান দিগদাৰ হৈছে। 7 ছিষ্টাৰ ৱাটাৰফলটো এইটো হয়। একচুৱেলি এনেকুৱা দেখায়, কিন্তু বৰ্তমান ফগৰ কাৰণে একো দেখিয়ে নাই পোৱা। আপোনালোকে পাউচ মাৰি চাই ল'ব। এইটো ৱাটাৰফলটো, কিন্তু একো দেখি নাই পোৱা, দুখ লাগি গৈছে মনটো। তো চাওঁ, ফগ যদি গুচে, কিবা চাহ তাহ খাই লওঁ, তাৰপিছত যদি ফগটো আঁতৰে তো চাম আৰু। অ'কে, কিয় হটেগা হাম নে হটেগা হাম, ফটো মাৰতা হে, ঠিক হে, মাৰি। এই আমাৰ ফটো ছেশ্যন চলি আছে। মিষ্টাৰ যুগল বৰদলৈ, স্মাইল প্লিজ, চিলিক, বঢ়িয়া।
তো জোতা কালি পানী তিতি কিনে যি অৱস্থা হৈছে এতিয়া মানে একদম পানী পাচাচ কৰি আছে মানে মাথাটো বেয়া হৈ গৈছে এতিয়া এইটো খুলি পেলাই দিম যেন লাগিছে মানে তো কিবা এটা খাই লওঁ ব্ৰেকফাষ্ট ৰাতিপুৱা তাৰপিছত কি জানো ফগটো আঁতৰিলে দেখি পাওঁৱেই বা ৱাটাৰফলকেইটা চাওঁ চেষ্টা কৰি অকণমান দেৰি ৰখি চাওঁ সেইকেইটা চাওক 7 Sisters ৱাটাৰফল দেখিলে নহয় এইকেইটাই আকৌ ফগ আহিয়ে গ'ল কিন্তু অলপ ওলালে ভাগ্য ভাল ৰখি কিনে ধৈৰ্যৰ ফলটো মিঠা হ'লগৈ এইটোৱে হয় 7 Sisters ৱাটাৰফল বহুত লাকত চাব পালোঁ দেই লাষ্টত দেখি পালোঁগৈ ন বুলবুল ফাইনেলি দেখা পালোঁ আৰু ফগ কমিছে এতিয়া অলপ এইকেইটা আকৌ ফগ আহি গ'ল ইয়াত ফ্ৰুটছ আইটেম বিকি আছে এইখিনি দেখিছেনে পাইনাপেল খিৰা আৰু এইটো এটা কি বস্তু জামুক বুলি কৈছে ইয়াত লোকেল খাইটো পোৱা নাই পাইনাপেল পায় তো খাই চাওঁ কেনেকুৱা কি হয় খালে ভাল লাগিলে খাব পাৰিব চ' গাইজ 7 Sisters ফল আমি চালোঁ কুঁৱলীৰ পৰা ৰখি বহুত দেৰি ধৈৰ্য কৰি পালোঁ লাষ্টটো ফাইনেলি এতিয়াও কুঁৱলী হৈ আছে দেখিব পাইছেনে এতিয়াও কুঁৱলী হৈ আছে চব পূৰা ফগ আৰু পূৰা টুৰিষ্ট পূৰা আহিছে দেখিছেনে মানুহ গাড়ী লৈ আৰু চব গাড়ীয়ে গাড়ী চব গাইজ ফাইনেলি আমি চেৰাপুঞ্জীৰ পৰা আহি শ্বিলং টাউন পাৰ হৈ বাইপাছ কৰি আহি কিনে এতিয়া পালোঁ উমিয়াম লেক পাই গ'লোঁ চ' উমিয়াম লেকত অকণমান ৰখিলোঁ আৰু লেকটোৰ ভিউটো আপোনালোকক দেখাই দিওঁ চক ধুনীয়া ভিউটো আল্টিমেট মানে ধুনীয়া আৰু মুঠতে চক কি ধুনীয়া ভিউ এইটো কয় উমিয়াম লেক শ্বিলং উমিয়াম লেক डांगों से बोल रहे हैं हम लोग आके सेरापुंजी होके शिलोंग टाउन होके पहुंच के उमियम यार बोटिंग शूटिंग सब है बट আমি নাযাওঁ এতিয়া এইটোকে কয় শ্বিলঙৰ উমিয়াম লেক ধুনীয়া বঢ়িয়া ভিউ পইণ্ট তো বলক আগত আৰু দেখাই আছোঁ চ' উমিয়াম লেকৰ যিটো দৃশ্য আৰু এটা পইণ্টৰ পৰা দেখিব পাৰে বহুত ধুনীয়া প্লেচ দেই চাওকচোন কি চালিয়া লাগিছে ন So guys, finally শ্বিলং টাউন আমি এৰি ওলাই আহিলোঁ এতিয়া গুৱাহাটী অভিমুখে চ' ইয়াৰ পৰা গুৱাহাটী বেছি নহয় কিমান 60 মান হ'ব চাগে 76 ন 76 মান আছে বুলি কৈছে তো লাহে লাহে গৈ থাকোঁ আগত ক'ত ভাত চাত খাম তাৰপিছত আগবাঢ়ি থাকিম এতিয়া খাম আমি
তো গাইজ শ্বিলং ৰোডত আহি থাকোঁতে আমি এটা আচাৰৰ দোকান পালোঁ, আচাৰ মানে ভোট জলকীয়া, বেম্বো শ্বুট ये सब देखिए প্লাছ মাছ কিবা কিবি ধেৰ আছে ইয়াত দেখাই দিছোঁ আপোনালোকক। এইটো চব लिया है এইটো চব আচাৰৰ দোকান, ভেৰাইটিছ আচাৰ আছে ইয়াত যি ল'ব পাৰে। এইটো এটা পাইছিলোঁ, এইটো চব মাছ মানে শুকান মাছৰ শুকতি মিঠা মাছ আচাৰ বঢ়িয়া লাগিছে। নানা ধৰণৰ আছে ভেৰাইটিছ। এই বাইদেউগৰাকী হয় মালিক। আছে বেম্বো শ্বুট এইখিনি ল'ব পাৰে। আমাৰ টুটন ভাই ল'ম কৈছিলে, নহৰু নল'লেচোন, লোৱা ল'লোঁ ইয়াত 2টা পেকেট দেখিলে। তো বাকী আৰু এইখিনি আৰু লৈ ল'লোঁ। এতিয়া আৰু আগবাঢ়ি যাওঁ আৰু গুৱাহাটী ফালে মুখে। ফাইনেলি শ্বিলঙৰ পৰা আহি কিনে যোৰাবাট NRL পেট্ৰল পাম্পত পালোহি। পাই কিনে চবেই ইয়াত চাহ একাপ খালোঁ, লেট্ৰিন কৰিলোঁ, প্লাছ মাইনাছ কৰিলোঁ। কৰি কিনে এতিয়া ইয়াৰ পৰা মই নাইট চুপাৰত যামগৈ ডিব্ৰুগড়, মানে তিনিচুকীয়া আৰু। তাৰপিছত সিহঁতি বাইক লৈ নগাঁও যাবগৈ। মই চুপাৰত খানাপাৰাৰ পৰা উঠি পিনে যামগৈ। চ' চিন্তু ভাল লাগিল। কেনেকুৱা? ভাল লাগিল লগ পাই, ভাল লাগিল। লগ পাম। আকৌ আমাৰ আমিতো পায়ে থাকোঁ ন। তো আমাৰ ইয়াত দাদু চিন্তু চবৰ লগত ভালেই লাগিলে। বাইকবোৰ এইবোৰ মুন বিদায়। লগ পাম এই আমাৰ মুন ভাল লাগিল। আকৌ নেক্সট লগ পাম তাকে ন, অতি সোনকালে। আমাৰ আহমেদ ছাৰ গৈ আছোঁ, নেক্সট আকৌ লগ পাই আছোঁ। ভাল লাগিল পাঠটা বহুত। নিশ্চয় নেক্সট আকৌ লগ পাম। নেক্সট ট্ৰিপটো আমি প্লেনিং কৰি জনাই দিম ধুনীয়াকৈ। সেইটো ছাৰপ্ৰাইজ থাকিলে। এই আমাৰ টুটন বাবু, ইয়াকতো মই মানে মিছ কৰিয়ে থাকিম আৰু ন গৈ কিনে। দেই বেয়া চেয়া নাপাবা কিবা যদি আৰু ভুল হৈছে যদি আৰু কিবা। এই আমাৰ বিটু, গৈ থাকোঁ ন বিটু, আকৌ লগ পাম। বাকী ট্ৰিপটো ভালেই লাগিলে, গৈ কিনে কৰিম। তো এইটোৱে আৰু ট্ৰিপটো ইয়াতে আৰু সামৰণি মাৰিছোঁ। বাকী আৰু কিটো ক'ম, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, তলত থকা বেল আইকনত দবাব একেবাৰে নাপাহৰিব। তো বলক ইয়াৰ পৰা তিনিচুকীয়া মুখে চুপাৰত। টাটা বাই বাই, জয় অসম। তো গাইজ ফাইনেলি আহি কিনে খানাপাৰাত গাড়ীত উঠিলোঁ। চ' গাড়ী পাইছোঁ আমাৰ অসমৰ বিখ্যাত ইউটিউবাৰ কবি, চবক ক'ব পাৰে, এই আমাৰ ৰূপম দা। তো ৰূপম দা ভালে আছে ন? একদম ভাল, একদম ভাল। বাকী চলি আছে গাড়ী ন? তাকে আজি ৰাতিখন গৈ আহিলোঁ দাদা। শ্বিলং গৈছিলোঁ, শ্বিলং চেৰাপুঞ্জী। কেনেকুৱা লাগিলে ট্ৰিপটো? ভালেই লাগিলে, খালি বৰষুণ যাকে বৰবাদ কৰি দিয়ে ট্ৰিপটো, বিৰাট বৰষুণ। বাকী ডিব্ৰুগড়লৈকে যাম। তো দাদাৰ গাড়ীত আজি ফাৰ্ষ্ট টাইম উঠিছোঁ। চ' গৈ থাকোঁ আৰু আগত দেখাম কিবা পাৰোঁ যদি। ঠিক আছে দাদা।